নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ ধাৰাবাহিকতা অব্যাহত ৰাখি আজি এটা বিশেষ দিন 2 অক্টোবৰ যি 2 অক্টোবৰ দুজনা খুব ইম্পৰ্টেণ্ট ব্যক্তিৰ জন্ম হৈছিল এজন অবভিয়াছলি মহাত্মা গান্ধী আৰু আনজনা ব্যক্তি হৈছে লাল বাহাদুৰ শাস্ত্ৰী সো গতিকে এই দুইজন ব্যক্তিলৈ আমাৰ AXIAৰ তৰফৰ পৰা আমি শ্ৰদ্ধাঞ্জলি বা শ্ৰদ্ধাৰে সোঁৱৰিছোঁ ওকে সো গতিকে আজি কোনকেইটা নিউজ আছে আমি সেইকেইটা চাওঁ অবভিয়াছলি গান্ধীজীৰ নামতে নিউজবিলাক আছিলে বেছিভাগ ওকে সো গতিকে প্ৰথম আৰ্টিকলটো আছে যে দ্য হিন্দুস্তান টাইমছ তাত গোপাল কৃষ্ণ গান্ধীয়ে লিখিছে যে টুডেজ নিউক্লিয়াৰ ৱৰ্ল্ড নিডছ গান্ধীজ ভেলুজ গতিকে গান্ধীজী যিখিনি টলাৰেঞ্চ আছিলে ভেলু আছিলে সেই ভেলুখিনি আজিৰ দিনত খুব ইম্পৰ্টেণ্ট বুলি কৈছে চ' গতিকে ৰেলিভেঞ্চ অফ গান্ধী বাঢ়িহে গৈ আছে দেখোন চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় আৰু সেইটো এটা পেথেটিকো হয় যে আমাৰ তেতিয়াহ'লে ছ'চাইটিখনৰ যিটো ধৰি লওক হাৰমনি আছে এক্সচেঞ্জ আছে মিউচুৱেল ট্ৰাষ্ট আছে টলাৰেঞ্চ আছে এইবিলাক ক'ৰবাত নহয় ক'ৰবাত কমি গৈ আছে সেইকাৰণে গান্ধীৰ প্ৰয়োজনটো বাঢ়ি গৈ আছে ওকে চ' গতিকে সেইটো এটা আমি পেৰাডক্স বুলি ক'ব পাৰোঁ দ্য চেণ্ট্ৰেল থেচিছ অফ দ্য আৰ্টিকল ইজ ডেট দ্য imminent and multifaceted nuclear threat requires a profound moral and philosophical shift based and encapsulated by the Gandhian values. So the Gandhian jitu value ase tolerance, satyagrah, non-violence, truth এইবিলাকৰ ওপৰত ভিত্তি কৰি পেলাই একচুৱেলি আমি সেইটো টেকেল কৰিব পাৰোঁ সো ইয়াত কি আৰ্গুমেণ্টটো এইটো কৈছে যে দ্য নিউক্লিয়াৰ থ্ৰেট ইজ ইভলভিং এণ্ড ইমিডিয়েট দ্য ডেঞ্জাৰ no longer just a standoff between the two superpower it is a multipolar world with 12,300 warheads so the আজিৰ দিনত ইমানখিনি warhead আছে so the জুনে দিনে আজিৰ দিনত যুদ্ধ কৰিব বুজি পাইছেনে যেনেকৈ ধৰি আমি ৰিসেন্টলি দেখিছিলোঁ যে ইজৰাইল has attacked Iran so Iran has nuclear power okay so the ইজৰাইলৰ nuclear power আছে so the ক'ব নাই লাগি যাব পাৰে ঠিক তেনেকৈ আমি প্ৰক্সি war হোৱাও দেখিছোঁ between Iran led Hamas ঠিক আছে ইৰান লেড হাউথিজ ঠিক তেনেকৈ এতিয়া সেইটো থ্ৰেট নাইকিয়া কৰিবৰ কাৰণে আমি কি দেখিছোঁ যে সাউদি আৰবে যিটো নন নিউক্লিয়াৰ পাৱাৰ ষ্টেট আছিলে ইন দ্য মিডল ইষ্ট চ' গতিকে তেওঁলোকেও পাকিস্তানৰ লগত এখন পেক কৰিছে যাতে আমাক কোনোবাই যদি এটেক কৰে you have to take the responsibility but Pakistan has said that we will take the responsibility if somebody attack you so because কাইলৈ যদি ইৰাণ বা ইজৰাইলে যদি সাউদি আৰবেক এটেক কৰে নিউক্লিয়াৰ এটেক যদি হয় তেতিয়াহ'লে তাত পাকিস্তানো ইনভলভ হ'ব চ' গতিকে এনেকুৱা এটা ধৰণৰ এটা পচিবিলিটি গ্ৰ' হৈ গৈ আছে চ' গতিকে ইয়াত চাইবাৰ এটেকৰ কথাও কোৱা গৈছে AI এণ্ড বায়'লজিকেল ৱেপনছ যিটো আমি কেইদিনমানৰ আগত কি পঢ়িছিলোঁ যে ৱেছেনাৰ যিখন এগ্ৰিমেণ্ট আছিলে সেই এগ্ৰিমেণ্টখন 1996 আছিল সেই এগ্ৰিমেণ্টখনত আমাৰ ডাবল ইউজ অফ টেকন'লজিৰ কথা কৈছিলে কিন্তু তাত কেতিয়াও চাইবাৰ এটেক হওক ছফ্টৱেৰ এটেক হওক AI হওক এইবিলাকৰ কথা নাছিলে আজিৰ দিনত কিন্তু আমি কি দেখিছোঁ যে পেগাছাছ দেখিছোঁ বা এনেকুৱা ধৰণৰ চাইবাৰ টুলছ কিছুমান দেখিছোঁ বা AI টুল দেখিছোঁ য'ত আমি ডুৱেল ইউজ হোৱা দেখিছোঁ কাৰণ কি এইবিলাক এটা টেকন'লজি হয় এই টেকন'লজিবিলাকে মানুহক সহায় কৰিবৰ কাৰণে ইউজ হৈছিলে বা বনাইছিলে কিন্তু তাৰ ডাবল ইউজ হোৱা দেখিছোঁ চ' এনেকুৱা এটা চিনিয়ৰিয়ত গান্ধীজীৰ যিটো ধৰি লওক ভেলু আছিলে যিখিনি ভেলু আছিলে সেই ভেলুখিনি আজিৰ দিনত খুব ৰেলিভেঞ্চ আছে বুলি কৈছে এই ক্ৰাইচিছ অফ দ্য লিডাৰশ্বিপ এণ্ড মৰেলিটি কথা কোৱা গৈছে যে দ্য অথৰ পইণ্টেড আউট দ্য ৱৰ্ল্ড লিডাৰ্ছ who prioritize power and nationalistic rhetoric over the global well-being so গতিকে তেওঁ কি কৈছিলে যে 7 scenes it is 7 scenes actually social scenes of Gandhiji কি আছিলে so politics without principle সেইটো আমি দেখিছোঁ এইমাত্ৰ science without humanity commerce without morality education without character worship without service বুঝি পাইছে না wealth without work এইখিনি আছিলে কেইটা হ'ল 1 2 3 4 5 6 আৰু এটা আছে politics without principle science without humanity commerce without morality
education without character, worship without service, wealth without work, আৰু তেনেকুৱা 7টা চিন আছিলে বুজি পাইছেনে সো গতিকে হেকিটা প্লেজাৰ without conscience সো গতিকে এইখিনি বস্তুৱে দেখোন আজিৰ দিনৰ অভাৱ যেটো এইটো দেখিলো যে ইয়াত আমি কি দেখিলো যে AI ইউজ কৰি আছে সো গতিকে সায়েন্স উইদাউট হিউম্যানিটি বুজি পাইছেনে সো তাৰ কি হ'ব যে ডাবল ইউজ হৈ আছে ঠিক তেনেকৈ এইটোত আমি কি দেখিছো ক্লাইসিস অফ লিডাৰশিপ মানে কি পলিটিক্স সো পলিটিক্সত আমি কি দেখিছো যে উইদাউট প্ৰিন্সিপল আমি কাম কৰিছো ঠিক তেনেকৈ ইয়াত কি দিছো নন ভায়োলেন্স ইন দ্য এক্টিভ ফোৰ্সত আমি দেখিছো ঠিক তেনেকৈ যেনেকৈ ধৰিলো কমাৰ্চৰ ক্ষেত্ৰত আমি কি দিছো উইদাউট মৰালিটি আমি কমাৰ্চ কৰিছো সো তাৰ কাৰণে আমি কি দিছো টক্সিক বস্তু আমি বিকি আছো বুজি পাইছেনে সো এইখিনি বস্তু আজিৰ দিনৰ বহুত ইম্পৰ্টেন্ট হয় সো ইয়াত হেখিনি কোৱা কৈছে যে দ্য প্ৰাইমেসি অফ দ্য ট্ৰুথ সো যেটো বহুত ইম্পৰ্টেন্ট হয় যেটো জিয়ৰ্জ অৰৱেলো কৈ থৈ গৈছে যে আৰ্টিকল এম্ফাসাইজ দ্যাট দ্য ট্ৰুথ এণ্ড দ্য ক্লিয়াৰ লেংগুৱেজ আৰ ফাণ্ডামেণ্টেল টু পিচ বুজি পাইছেনে যেটো মানে ক্লিয়াৰ লেংগুৱেজ এণ্ড টলাৰেন্স সো হেতু ফাণ্ডামেণ্টেলছ অফ পিচ হয় that the current political disorder built on lies and sophistries so they create a very condition for conflict and flourish so they ekhini bostu teu koise so they gandhiji jikhini thula philosophy ase gandhiji jikhini value system ase ekhini bostu ajinor sanghatik dhonor importance ase boli at ami koisu aru hetu ami bhabisu je ohingsa satya truth non violence tolerance এইখিনি বস্তু আমাৰ বহুত ইম্পৰ্টেন্ট হয় সো এইখিনি আপোনালোকে স্পেশালি ইন এথিক্স স্পেশালি ইন এছে যেতিয়া আপুনি সামৰিব লাষ্টত সেইখিনি এথিক্যাল এটা পইণ্ট আমি দিব লাগে সেই পইণ্টটোত আপোনালোকে গান্ধীজীৰ কথা কিন্তু কেতিয়াও লিখিবলৈ নাপাহৰিব ওকে সো লেটস মুভ হেড নেক্সট কি আৰ্টিকল আছে ৰাম টু দা মহাত্মা সো ইয়াত কোৱা গৈছে যে আকৌ মহাত্মা গান্ধীজীৰ ওপৰতে আছে যে এইজন খুব খালি ডাঙৰ ৰাইটাৰ হয় প্ৰতাপ ভানু মেহতা তেখেতে এখন লিখিছে the central argument of the article is that the both Lord Ram and Mahatma Gandhi despite their different context presents a profound form of moral and political loneliness so the hekhini kotha koise quiet endurance and sacrifice then critique of false celebration loneliness as a moral condition thikene dharma as a endurance not triumph okay so the dharma to endurance hoy mane etu kono bijoy nohoy buji paisane hetu apuni koiye thikibo lagibo khoday so right action till your death হেতু কথা কৈছে বুদ্ধ হেতু কথা কৈ গৈছে যে মানে বেয়া কাম নকৰিব হলে তুমি সদায় ভাল কাম কৰি থাকা সদায় সো গতিকে এটা ভাল কাম কৰিবলে তাৰ ৰিৱাৰ্ড বিচাৰিব নালাগে একচুৱেলি সদায় ভাল কাম কৰি গৈ শেষ হৈ যাব লাগিব হেতুৱে হৈছে একদম ধৰ্মৰ মূল ফিলসফিটো ঠিক তেনেকৈ ইনকম্পেটিবল উইথ দ্য ট্ৰুথ সো গতিকে আমাৰ যেটো ট্ৰুথৰ লগত কোনো ধৰণৰ কম্প্ৰমাইজ নাই ইউ হ্যাভ টু ষ্টিক উইথ দ্য ট্ৰুথ ওকে সো গতিকে সেইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হয় হিষ্টৰিকেল ইভলিউশনছখিনি আমি দেখুৱাইছো যে ইয়াত কেনেকৈ কি আছিলে তাৰপিছত এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ ফিলসফিকেল বেছ এটা দেখুৱাইছো ডাইমেনশ্যন দেখুৱাইছো আৰু ৱে ফৰৱাৰ্ডটাও ধুনীয়াকৈ দেখুৱাইছো যে কাল্টিভেটিং অফ দ্য মৰেল মেচিউৰিটি এইটো আমাক লাগে আজিৰ দিনত স্কুল লেভেলত আমি সেইখিনি কৰিব লাগিব ৰিক্লেমেশ্যন অফ দ্য নেশ্যনেল আইকনছ ঠিক তেনেকৈ ভেলু সাবস্টেন্সিয়েট ওভাৰ দ্য স্পেক্টিকলছ এণ্ড প্ৰমোট এ ক্ৰিটিকেল থিংকিং সো গতিকে ক্ৰিটিকেল থিংকিং যদি আমি প্ৰমোট নকৰিলে মানুহে নিজকে অবজাৰ্ভ নকৰিব একচুৱেলি তেওঁলোকে কি কাম কৰি আছে বুজি পাইছেনে সো এটাকে মানে ধৰ্মাটো এজ এ ট্ৰাম্প নহয় এজ এ এণ্ডিউৰেঞ্চ হিচাপে আমি চাব পাৰিম সো গতিকে এইটোত আপোনালোকে ধৰি লওক যিটো সক্ৰেটিছৰ যিটো ফিলসফি আছিলে যে আনএক্সামাইন লাইফ is not worth living ঠিক তেনেকৈ বিবেকানন্দৰ যিটো আছিলে যে সেলফ ৰিফ্লেকশ্যন সো গতিকে সেইখিনি বস্তু বহুত ইম্পৰ্টেন্ট হয় তো মডাৰ্নিটিৰ সেইখিনি বস্তু ইম্পৰ্টেন্ট আছে Okay, let's move ahead. Next zero article আছে এটোত এটা ধুনিয়া কোড দিছে এটো হৈছে তিনটা ডি উপৰ জোৰ দিব লাগিছে এটা আছে ডি গ্লোবালাইজেশন যেটো এতিয়া হৈ আছে ডি ৰিস্কিং ঠিক আছে সো গতিকে মানে প্ৰাইভেট সেক্টৰলৈ যাবলৈ কৈছে আৰু ডি ৰেগুলেশ্যন যেটো আমাৰ ইজ অফ ডুইং বিজনেছৰ ক্ষেত্ৰত আমাৰ ইম্পৰ্টেন্ট হ'ব আৰু ইকনমিক সাৰ্ভে বাৰে অকল ডি ৰেগুলেশ্যনৰ কথা কৈছে সো গতিকে আপোনালোকে হেতু কিতিয়া পাহৰি নাযাব হেতু বস্তু আপোনালোকে লিখিব ৱে ফৰৱাৰ্ডৰ লিখিব যে ডি ৰেগুলেশ্যনটো আমি কৰিব ডি ৰেগুলেশ্যন মানে আমাৰ যিখিনি ল আছে ৰুলছ আছে এই ৰেড টেপিটিজমটো আঁতৰাই পেলাই আমাৰ ইজ অফ লিভিং এণ্ড ইজ অফ ডুইং বিজনেছ এইটোক আমি জোৰ দিব লাগিব যাতে আমাৰ ইয়াত কষ্ট অফ প্ৰডাকশ্যনটো কমি যায় বুজি পাইছেনে সো গতিকে কষ্ট অফ প্ৰডাকশ্যন কমিলে কি হ'ব প্ৰফিট সিকিং বেছি হ'ব বুজি পাইছেনে প্ৰফিটটো বেছি হ'ব গতিকে এইটো ইম্পৰ্টেণ্ট হয় সো গতিকে ডি গ্লোবালাইজেশ্যনটো কি হয় এজ এ ৰিটৰিক আমি দেখিছোঁ যে আমাৰ ইউ এছ এ কি কৈছে মাল্টিপলাৰ ৱৰ্ল্ডৰ পৰা তেওঁ উইড্ৰ কৰিছে যেনেকৈ WHO পৰা ওলাই গৈছে ঠিক তেনেকৈ আমাৰ যিখিনি ধৰি লওক পেন পেচিফিক মানে অৰ্গেনাইজেশ্যন আছে তেওঁলোকৰ পৰা উইড্ৰ কৰিছে গতিকে এইখিনিৰ পৰা USA টোৰ পৰা তেওঁলোকে সাহায্য কমাই দিছে
সো গতিকে ডিগ্ল'বেলাইজেশ্যনটো আমি দেখিছোঁ যে ধৰি লওক এতিয়া চাইনাই কৈছে আমি ৰেয়াৰ আৰ্থ এলিমেণ্ট আমি এক্সপৰ্ট নকৰোঁ সো গতিকে এক্সপৰ্ট নকৰিলে কি হ'ব যে গ্ল'বেল ছাপ্লাই চেইনডাল উইক হৈ যাব সো গতিকে এইটো ডিগ্ল'বেলাইজেশ্যন হয় কাৰণ কি গ্ল'বেলাইজেশ্যনৰ মেইন ইথছটো হৈছে যে গুডছ এণ্ড ছাৰ্ভিচেছ এণ্ড পিপল এইবিলাকৰ ফ্ল' মানে ফ্ৰী ফ্ল' মানে এইখিনি হ'ব লাগিব কমিউনিকেশ্যন হ'ব লাগিব বুজি পাইছেনে ফ্ৰী ফ্ল' অফ আইডিয়াছ গুডছ এণ্ড ছাৰ্ভিচেছ এণ্ড দ্য পিপল সেইটোৱে গ্ল'বেলাইজেশ্যন এতিয়া ফ্ৰী ফ্ল' হোৱা নাই আজি তাৰিফ লগাইছে ট্ৰেড ৰেষ্ট্ৰিকশ্যন লগাইছে চাইনাও সেইখিনি কৈছে চ' গতিকে এইখিনি বস্তু আমাৰ ইম্পৰ্টেণ্ট হয় চ' গতিকে ইয়াত কৈছে দ্য ট্ৰেড ইন গুডছ এণ্ড ছাৰ্ভিচেছ কণ্টিনিউ টু এক্সপাণ্ড বাট দ্য কেপিটেল ফ্ল' FDI আৰ আনইভেন China's export to the US have declined from 21% to 14%. So গতিকে এইটো কি দেখিছোঁ চ' গতিকে এক্সপৰ্ট কমিছে মানে ডিগ্ল'বেলাইজেশ্যন হৈছে while the rising to the Asia ঠিক আছে this suggests the fragmentation talk in overstated but sectoral vulnerabilities okay so গতিকে de-risking as reality so গতিকে emphasize on the supply chain diversification so গতিকে আমি এতিয়া এনেকুৱা দেখিছোঁ যে ডিগ্ল'বেলাইজেশ্যন যদি হৈছে এতিয়া চাইনাই যদি আমালৈ ৰিয়াৰ আৰ্থ এলিমেণ্ট নপঠায় তেতিয়াহ'লে আমি নেট জিৰ' যিটো আমাৰ টাৰ্গেট আছে বা আমাৰ যিটো ধৰি লওক 2030 ভিতৰত আমি কৈছোঁ যে কাৰ্বন ইণ্টেনচিটি আমি কমাম কিমান 45% আমি কৈছোঁ যে 500 গিগাৱাট আমি কি কৰিম ৰিনিউৱেবল এনাৰ্জি পৰা কৰিম চ' গতিকে এইবিলাক আমি কেনেকৈ এচিভ কৰিম কাৰণ কি ৰিয়াৰ আৰ্থ এলিমেণ্ট নহ'লে আমি EV বনাব নোৱাৰিম চ'লাৰ পেনেল বনাব নোৱাৰিম চ' ইলেক্ট্ৰিক বেটেৰী বনাব নোৱাৰিম চ' গতিকে এইবিলাক বস্তুৰ কাৰণে আমাক কি লাগিব ৰিয়াৰ আৰ্থ এলিমেণ্ট লাগিব চ' গতিকে ৰিস্কটো কমাবৰ কাৰণে আমি কি কৈছোঁ যে ছাপ্লাই চেইনডাল ডাইভাৰ্চিফাই কৰিছোঁ আমি এতিয়া আৰ্জেণ্টিনাৰ লগত কৈছোঁ আমি অষ্ট্ৰেলিয়াৰ লগত কৈছোঁ আমি কাবিল বনাইছোঁ যিটো কাৰণে আমাৰ কি হৈছে খনিজ মানে বিদেশ ইণ্ডিয়া লিমিটেড ত' তেওঁলোকে আৰ্জেণ্টিনাৰ পৰা প্ৰায় 18,000 একাৰৰ এখন কি লৈছে যে মানে ৰিয়াৰ আৰ্থ এলিমেণ্ট ৰিচ এখন মানে লেণ্ড আমি কি কৈছোঁ লিজত লৈছোঁ চ' গতিকে এইবিলাক হৈছে ডি-ৰিস্কিং পলিচি হয় যে আমি ছাপ্লাই চেইনডাল ডাইভাৰ্চিফাই কৰিছোঁ টু মিটিগেট দ্য জিঅ' পলিটিকেল টেনশ্যনছ বুজি পাইছেনে যেনেকৈ ধৰি লওক আমি এতিয়া অইলটো এতিয়া আমি বেলেগ বেলেগ ছেক্টৰৰ পৰা লৈছোঁ ন এতিয়া ৰাছিয়াৰ পৰা কেইদিনমানৰ আগত যদি আপুনি চায় যে বিফ'ৰ দ্য ৰাছিয়া এণ্ড ইউক্ৰেইন ৱাৰ চ' আমাৰ আটাইতকৈ হায়েষ্ট যিটো অইল ইম্পৰ্টাৰ আছিলে আমালৈ যোনে পঠিয়াই সেইটো আছিলে ইৰাণ এণ্ড চাউদি আৰবিয়া কিন্তু আজিৰ দিনত আজি কি কৈছোঁ ইৰাণ ইৰাক এণ্ড চাউদি আৰবিয়া কিন্তু আজিৰ দিনত আমি কি কৈছোঁ সেইটো ৰিপ্লেচ কৰি পেলাই আজাতকৈ বেছি তেল আমি লৈছোঁ ফ্ৰম দ্য ৰাছিয়া কিয় কাৰণ কি আমি দেখিছোঁ যে ছাপ্লাই চেইনডাল এতিয়া আমাৰ ৰাছিয়াৰ পৰা ল'লে আমাৰ চিপ হয় বুজি পাইছেনে চ' গতিকে এইখিনি হৈছে ডি-ৰিস্কিং চ' গতিকে জিঅ' পলিটিকেল টেনশ্যনছখিনি নাইকিয়া কৰিবৰ কাৰণে আমি এইখিনি কৈছোঁ এতিয়া ভালনাৰেবিলিটিটো কমাব লাগিব কাৰণ কি আমাৰ কাৰণে মানে ছাপ্লাই অফ ছাম চাৰ্টেন গুডছ আৰ ভেৰি ইম্পৰ্টেণ্ট for our development. India's approach is decentralized কৰিব লাগিব policies like the Bihar's agro industrial reform. So গতিকে ৰিচেণ্টলি আমি যিটো দেখিলোঁ অসমতো আমি তেনেকুৱা বহুত ক্ষেত্ৰত আমি দেখিছোঁ যে অসমে কি কৈছে ক্লিন মানে গ্ৰীণ হাইড্ৰজেন এণ্ড ক্লিন এনাৰ্জি পলিচি লৈছে তেনেকৈ এক্সাম্পলিফাইজ দ্য বিল্ডিং এণ্টাৰপ্ৰিনিয়ৰশ্বিপ এনাৰ্জি উইদাউট আনলিচিং আনব্ৰিডল ৰিস্ক so গতিকে গ্ল'বেল ছাপ্লাই চেইনছ ইণ্টাৰকানেক্টেড এক্সপৰ্ট but the taxes and barriers can itself reinforce an inefficiencies so গতিকে আমি ডি-ৰিস্ক কৈছোঁ মানে আমি ডাইভাৰ্চিফাই কৈছোঁ ঠিক তেনেকৈ ডি-ৰেগুলেশ্যনো কৈছে কেলৈ ডি-ৰেগুলেশ্যন কৈছে যাতে ডমেষ্টিক যিখিনি ইকনমি আছে সেই ডমেষ্টিক ইকনমিটো যাতে পটেঞ্চিয়েলিটিটো আনলিছ হয় মানে তাত যাতে ভালকৈ প্ৰডাকশ্যন হয় বুজি পাইছেনে যে ইণ্ডিয়াত সেইটো কেনেকৈ কৈছে যে ডি-ৰেগুলেশ্যন কৰি পেলাই আমাৰ ইণ্ডিয়াতে যাতে আমি চেল্ফ প্ৰডাকশ্যন কৰিব পাৰোঁ চেল্ফ ৰিলায়েঞ্চ কৰিব পাৰোঁ আৰু আমাৰ ইয়াৰ ডমেষ্টিক ইকনমিটো যদি আমি ড্ৰাইভ কৰিব পাৰোঁ তেতিয়াহ'লে আমাক লোকৰ পৰা অহাটো দৰকাৰ নাই কাৰণ কি আমাৰ এখন কনজাম্পশ্যন বেছ ইকনমি হয় চাইনাৰ নিচিনাকৈ এক্সপৰ্ট অৰিয়েণ্টেড ইকনমি নহয় বুজি পাইছেনে চ' গতিকে সেইকাৰণে আমি ডি-ৰেগুলেশ্যন কৰিছোঁ যাতে ডমেষ্টিক ষ্ট্ৰেংথখিনি আমি আনলিছ কৰিব পাৰোঁ এইটো বহুত ইম্পৰ্টেণ্ট হয় ইণ্ডিয়াই এতিয়া বেলেঞ্চিং এক্ট কৈছে যে এজ এ টেম্পলেট ইণ্ডিয়া নেভিগেটিং থ্ৰু 3Ds গতিকে আমি গ্ল'বেলাইজেশ্যনৰ যিটো ডিগ্ল'বেলাইজেশ্যন আছে সেই বস্তুটো আমি তাৰ কাৰণে প্ৰিপেয়াৰ কৰিছোঁ চ' গতিকে ঠিক তেনেকৈ ডি-ৰিস্কিং কৰিছোঁ ডাইভাৰ্চিফাই কৰিবলৈ ছাপ্লাই চেইনডাল আৰু ডি-ৰেগুলেশ্যনৰ কথা আমি বাৰে বাৰে কৈছোঁ চ' গতিকে 3D থ্ৰু দ্য টাৰ্গেটেড ইনচেণ্টিভছ PLI স্কিমৰ কথা কৈছে চ' গতিকে ৰ'বাষ্ট মনিটৰিং এণ্ড এক্টিভ লেবাৰ ইণ্টেনচিভছ চ' গতিকে দ্য আৰ্টিকল ৱাৰ্নছ এগেইনষ্ট দ্য এক্সট্ৰিমছ কমপ্লিট ডিকাপলিং ৰিস্ক আইচলেশ্যন এণ্ড হোৱাইল দ্য আনচেক ইণ্টিগ্ৰেশ্যন ইনভাইট শ্বকছ so the substantive core of the position that global economy is in inflection point হয় globalization is more complex and character driven by evolving interconnectedness rather than the outer reveals so the nation must adopt a risk first lens so with India's pragmatic template the blending the liberalization with the safeguards offer a blueprint for others so the এইটো ইণ্ডিয়াই যিটো এডপ্ট কৰিছে
যে তেওঁলোকে কি কৈছে যে ডি ৰিস্কিং কৰিছে আৰু ডি ৰেগুলেশ্যন কৰিছে। ডি ৰিস্কিং কৰিছে মানে ছাপ্লাই চেইনডাল ডাইভাৰ্চ কৰিছে আৰু ডি ৰেগুলেশ্যন কৰিছে আমাৰ মাৰ্কেট যিখন ডমেষ্টিক মাৰ্কেট আছে ডমেষ্টিক মাৰ্কেটখন ড্ৰাইভ কৰিবৰ কাৰণে। চ' গতিকে সেইটো আমি খুব ধুনীয়াকৈ দেখা পাইছোঁ। আৰু ইয়াৰ কাৰণে আমি কি দেখিছোঁ যে ইয়াত পলিচি কোহেৰেঞ্চ আছে, যেনেকৈ মনিটৰী পলিচি ছাপৰ্ট আমি দেখিছোঁ, ফিস্কেল পলিচিত আমি ছাপৰ্ট দেখিছোঁ, বুজি পাইছেনে? এইকেইটা বস্তুৰ পৰা আমি কি দিছোঁ যে ডি ৰেগুলেশ্যনটো থ্ৰুৱেদি যাতে আমি ডমেষ্টিক ইকনমিটো ৰিভাইভ কৰিব সেইখিনি বহুত বেষ্টত চেষ্টা কৰা হৈছে। অ'কে, লেটছ মুভ। অ'কে, চ' গতিকে 1 অক্টোবৰত মনিটৰী পলিচি কমিটি গঠন হ'ল, 6জন মেম্বাৰৰ কমিটি হয় এণ্ড হি ইজ দ্য চেয়াৰমেন অফ ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ হয়। চ' গতিকে মনিটৰী পলিচি এতিয়া কি হ'ল, মনিটৰী পলিচি এটা খুব ভাল কাম কৰিলে, সেইটো হৈছে যে ৰেপ' ৰেট যিটো কাট কৰি আছিলোঁ আমি, সেই ৰেপ' ৰেট কাট কৰাটো আমি কি কৰিলোঁ, কমাই দিলোঁ, মানে এতিয়া উই আৰ নিউট্ৰেল। চ' গতিকে এইবাৰ যিটো মনিটৰী পলিচি আছে সেই মনিটৰী পলিচিটোত ফাৰ্ডাৰ ৰেপ' ৰেট কাট নহ'ল। চ' গতিকে এতিয়া আজিৰ দিনত যিটো আমাৰ মনিটৰী ৰেপ' ৰেট হয় সেইটো হৈছে 5.5%, যিটো আমি লাষ্ট মনিটৰী পলিচিত কাট কৰা দেখিছিলোঁ। চ' গতিকে এতিয়া আমি কি হৈছে, আগতে 6.5 আছিলে, এক বছৰত আমি 100 বেচিছ পইণ্ট মানে প্ৰায় 1% কমালোঁ। চ' এতিয়া একচুৱেলি বেংকৰ ওচৰত এনাফ লিকুইডিটি আছে, কিন্তু লিকুইডিটিটো ডিছবাৰ্চ হোৱা নাই। তাৰ বহুত ক্ষেত্ৰত কথা আছে, এটাটো কৈছে যে লিকুইডিটিটো আছে মানে ছাপ্লাইটো আছে, কিন্তু ডমেষ্টিক ডিমাণ্ড ক্ৰিয়েট হ'ব লাগিব। ডিমাণ্ড ক্ৰিয়েট থাকিলেহে ইনভেষ্টৰৰ ওচৰত সেই কনফিডেঞ্চটো থাকিব আৰু ইনভেষ্টৰে কি কৰিব, ইনভেষ্ট কৰিব, তেতিয়াহে সেই লিকুইডিটিটো আমাৰ মানে ইউজ হ'ব, ইনভেষ্ট হ'ব, আৰু ইনভেষ্ট হ'লেহে ডিমাণ্ড ক্ৰিয়েট হ'ব। একটা সেইটো। 2 নম্বৰ কথা হৈছে যিখিনি বেংক আছে এই বেংকখিনি এতিয়া যিহেতু ছাপ্লাই বহুত আছে, সববোৰ বেংকতে এতিয়া পইচা একদম ঠাক খাই পৰি আছে, কাৰণ কি ৰেপ' ৰেটটো বহুত কম। চ' গতিকে ৰেপ' ৰেট যদি কম হয় তেতিয়াহ'লে বেংকে খুব চিপ ৱেট ধাৰ ল'ব পাৰিছে মানে ৰিজাৰ্ভ বেংকৰ পৰা। চ' গতিকে এতিয়া বেংকৰ ওচৰত এনাফ কেপিটেল আছে। চ' গতিকে সেইকাৰণে তেওঁলোকে কি কৰিবলগীয়া হৈছে, বেংকৰ যিটো লোন ইণ্টাৰেষ্ট, লোনৰ যিটো ৰেট, লোনৰ ৰেটটো কি হৈছে, ক্ৰেডিট ৰেটটো কম এতিয়া। চ' গতিকে ক্ৰেডিট ৰেটটো কম কাৰণে বেংকে এতিয়া মানে এইটো ইচ্ছা কৰা নাই যে তেওঁলোকে লোনখিনি দিয়ক, কাৰণ কি কম ৰেটত তেওঁলোকে দিব লাগিব, বুজি পাইছেনে? চ' গতিকে ইণ্টাৰেষ্ট ৰেটটো কম হৈ আছে এতিয়া। চ' গতিকে ইণ্টাৰেষ্ট ৰেট কম হৈ থাকোঁতে যদি লোন দিয়ে তেতিয়াহ'লে বেংকৰ কাৰণে লোকচান হয়। চ' গতিকে সেইকাৰণে আমি দেখিছোঁ যে মানুহৰ ওচৰত পইচা আছে কিন্তু মানুহে ইনভেষ্ট কৰা নাই, ডিমাণ্ডটো নাই। চ' গতিকে ছাপ্লাই ছাইডটো আছে কিন্তু ডিমাণ্ড ছাইডটো নাই। চ' গতিকে সেইকাৰণে ফাৰ্ডাৰ ৰেপ' ৰেটটো কাট কৰি কোনো লাভ নাই, বুজি পাইছেনে? চ' গতিকে ৰেপ' ৰেটটো যে এতিয়া কাট নাই কৰা এইটো খুব ভাল ডিচিশ্যন এটা লৈছে বুলি আমি ইয়াত আমি পঢ়িবলৈ পাইছোঁ। চ' ইয়াত যদি আমি চাওঁ যে প্ৰুডেন্স অভাৰ দ্য ৰিয়েকশ্যন, চ' গতিকে RBI ৰাইটলি ৰেজিষ্ট দ্য টেম্পটেশ্যন টু কাট দ্য ইণ্টাৰেষ্ট ৰেট। চ' গতিকে তেওঁলোকে এইটো মেচিউৰিটি দেখুৱাইছে যে ইভেন দো দ্য ৰিটেইল ইনফ্লেশ্যন ইজ জাষ্ট 2.6%। চ' গতিকে মানে আৰু পইচা আমি ঢালিব পাৰোঁ, কাৰণ কি ইনফ্লেশ্যনটো হোৱা নাই, ৰেপ' ৰেটটো ফাৰ্ডাৰ কাট কৰিব, কিন্তু ৰেপ' ৰেটটো ফাৰ্ডাৰ কাট কৰি লাভ নাই। আমি একচুৱেলি এতিয়া কৰিব লাগিব যে ডিমাণ্ড ছাইডটো আমি এড্ৰেছ কৰিব লাগিব, যে ইজ অফ ডুইং বিজনেছ, ডি ৰেগুলেশ্যন এইখিনি একদম এক্সিকিউট কৰিব লাগিব। আমি ইনচেণ্টিভ দিব লাগিব PLI স্কিমটো, যাতে আমাৰ লেবাৰ ইণ্টেনচিভ ছেক্টৰত যাতে মেনুফেকচাৰিং হয়, ছাৰ্ভিচ ছেক্টৰত যাতে আমি ইজ কৰোঁ, ইজ অফ ডুইং বিজনেছ যাতে আমি হয় MSME ছেক্টৰত যিখিনি ধৰি লওক লোন ফচি আছে বা ডিছবাৰ্চমেণ্ট ফচি আছে সেইখিনি যাতে আমি ৰিলিজ কৰোঁ, আমি যাতে এণ্ট্ৰপ্ৰিনিয়ৰশ্বিপত আৰু অলপ ইনচেণ্টিভাইজ কৰোঁ, বুজি পাইছেনে? তেতিয়া কি হ'ব, ডিমাণ্ড ছাইডটো জেনেৰেট হ'ব। ডিমাণ্ড ছাইড জেনেৰেট হ'লে কি হ'ব, ইনভেষ্টমেণ্ট হ'ব, মানুহে বেংকৰ পৰা লোন ল'ব। তেতিয়া যদি RBI দেখে যে এতিয়া বেংকৰ ওচৰত লোন দিব পৰা ক্ষমতাটো কমি গৈছে, চ' গতিকে এতিয়া আমি আকৌ লিকুইডিটি পুছ কৰিব লাগে, তেতিয়াহে আমাৰ কাম হ'ব। চ' গতিকে ডিমাণ্ড আৰু মানে ছাপ্লাই এই দুটা ইন চিংক যাব লাগিব। চ' গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট কথা। ঠিক তেনেকৈ এণ্টিচিপেশ্যন অফ দ্য গ্ৰ'থ, কাৰণ কি RBI অলৰেডি এণ্টিচিপেট কৰিছে 6.8% গ্ৰ'থ হ'ব, এণ্ড দেট ইজ এনাফ, ঠিক আছে? চ' গতিকে কাৰণ কি গ্ল'বেলি আমি দেখিছোঁ যে মানুহে 3-4% গ্ৰ'থত চলি আছে, গতিকে আমি যদি 6.8% গ্ৰ'থ আছে দেট ইজ ভেৰি গুড। একচুৱেলি সেইটো কমেই হয়, কেলৈ? কাৰণ কি আমাক যিটো ইকনমিক ছাৰ্ভে যিটো আমাক দিলে সেইটো হৈছে যে আমাৰ 10 বছৰৰ কাৰণে 8% গ্ৰ'থ হ'ব লাগিব, তেতিয়াহে আমি বিকশিত ভাৰতৰ যিটো 30 ট্ৰিলিয়ন ইকনমি বাই 2047 সেইটো একুৱাই কৰিব পাৰিম। চ' এতিয়া আমাৰ ইণ্ডিয়ান ইকনমিটো 6.8% গ্ৰ'থ হৈছে, মানে 1.2% গ্ৰ'থ কম হৈ আছে। গতিকে সেইটোক ড্ৰাইভ কৰিবৰ কাৰণে আমি ডিমাণ্ড ছাইডতহে পুছ কৰিব লাগিব, বুজি পাইছেনে? যিখিনি ষ্ট্ৰাকচাৰেল যিখিনি ৰিফৰ্ম আছে সেইখিনি আনিব লাগিব। ষ্ট্ৰাকচাৰেল ৰিফৰ্ম মানে আমাৰ ইকনমিটো হৈছে যে আনঅৰ্গেনাইজড হয়, আনঅৰ্গেনাইজড ইকনমিটো অৰ্গেনাইজ কৰিব লাগিব, মানে গিগ ইকনমিটোক আমি লাইনত আনিব লাগিব, ষ্ট্ৰীমলাইন কৰিব লাগিব। ছেকেণ্ড কথাটো হৈছে আমাৰ মানে আনস্কিল ৱৰ্কফৰ্চ আছে, 80% অফ আৱাৰ ৱৰ্কফৰ্চ ইজ আনস্কিল। চ' গতিকে আমি সেইকাৰণে স্কিল প্ৰভাইড কৰিব লাগিব, স্কিল প্ৰভাইড কৰিব লাগিব, ৰিস্কিল কৰিব লাগিব, আপস্কিল কৰিব লাগিব।
থাৰ্ড কথা হৈছে যে ইয়াৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু যিটো লজিষ্টিক্স আছে সেইখিনি আমি স্মুথ কৰিব লাগিব, তেতিয়া আমাৰ একচুৱেলি ডিমাণ্ডটো ক্ৰিয়েট হ'ব। ফ'ৰ্থ হৈছে যে আমাৰ যিখিনি লেবাৰ ৰিফৰ্ম আছে সেইখিনি আমি কৰিব লাগিব, কাৰণ কি অলৰেডি আমি এইটো দেখিছোঁ যে 100টা যদি আমি লেবাৰ ৰাখোঁ, 99টা যদি লেবাৰ ৰাখোঁ, তেতিয়াহ'লে বহুত ক্ষেত্ৰত আমাৰ লেবাৰ ল'খন এপ্লাই নহয়। কিন্তু যদি 100জন আপুনি এমপ্লয় ৰাখে, এটা ইণ্ডাষ্ট্ৰি খুলিছে বা এটা ছাৰ্ভিচ ছেক্টৰ খুলিছে, 100জন এমপ্লয় আপুনি ৰাখিছে, 100জন যেতিয়া 100টো ক্ৰছ কৰিব, তেতিয়া আপোনাৰ ওচৰত বহুত ক্ৰাইটেৰিয়া আপুনি ফুলফিল কৰিব লাগিব। তেওঁলোকৰ ছ'চিয়েল ছিকিউৰিটিৰ পৰা আদি কৰি, ছেফটিৰ পৰা আদি কৰি, তেওঁলোকৰ মানে EPF একাউণ্টৰ পৰা আদি কৰি গোটেইখিনি কৰিব লাগিব। গতিকে ইমানবিলাক বাৰ্ডেন থকাৰ কাৰণে কি হৈছে, MSME ছেক্টৰটোৱে সদায় সেই 99 মানে ৱৰ্ক ফ'ৰ্চতে লিমিট কৰি দিয়ে। গতিকে এইখিনি বস্তু আমি একচুৱেলি এষ্টাব্লিছ কৰিব লাগিব, তেতিয়াই একচুৱেলি হৈ যাব। গতিকে আজিৰ কাৰণে ইমানেই আছিলে, হোপ ইউ এনজয়। ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন ইন দ্য কমেণ্ট ছেকশ্যন। থেংক ইউ।